হৈ আছে সো ফ্ৰেন্ডছ ইয়াছ আপ মই মালা বনাই আছো গৰুৰ কাৰণ আজি গৰু গা ধোৱাম আমি এদিছো জবা ফুল দেখুন তো কেনেকৈ হৈছে এসা মোৰ মালাটো হৈ গ'ল আৰু আছে দেখো আছে এই যে চাৰিটা গৰু আমাৰ চাৰিহাল মালা হৈ গৈছে মনৰে মৰমী সপোনৰে পাহি তুমি জীৱন জোনাকী হৃদয়ে হৃদয়ে মৰম বাঢ়িছে গৰু ঐ পিন্ধিছা মালা পিন্ধিছা নে কি গৰু মালা লৈছো এতিয়া মই গৰুটোক মালা পিন্ধি দিম আই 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 হা কি ভাল দেখছি এতিয়া মই গৰুবিলাক লৈ যাই আছো কাঠু হোৱাৰ পিছত যা একচুৱেলি গৰু নদীতহে গা ধুৱাব লাগে নহয় জানো কিন্তু আমাৰ গৰুবিলাক যিহে ডিষ্টাৰ্ব কৰিব নদীত লৈ গ'লে এবাৰ লৈ গৈছিলোঁ বহুত ডিষ্টাৰ্ব কৰিছে গা ধুবলৈ নাযায় নদীটো দেখিলে পলাই বেলেগ ফালে যায় আৰু যিহে বল গৰুৰ আমি নোৱাৰিমে সেইকাৰণে আমি ঘৰতে পাইপেৰে গা ধুৱালোঁ আপোনালোকে লৈ যাব যদি ওচৰত নদী থাকে আৰু মানুহ থাকে আমাৰ মানুহো নাই সেইকাৰণে এনেধৰণে আমি গৰু বিহু উদযাপন কৰিলোঁ